students. How are you all? I hope you all are doing good. তোমালোক সকলোৰে ভাল বুলি মই আশা কৰিছো। আজি আমি Sounds of Animalৰ part 2 টো কৰিম। আমি already part 1 finish কৰিলো। In part 1 we have learned sounds of bird, cow, dog, cat and elephant. আজি আমি পঢ়িম next part 2 আৰু তোমালোকে এই ছোৱালীজনী নিচিনাকৈ ধুনীয়াকৈ পঢ়ি আছা চাগে বুলি মই আশা কৰিছো সকলোৱে ল'ৰা ছোৱালী সকলোৱে হয়নে গতিকে আজি লেসনটো আমি আৰম্ভ কৰো Number 1 lion or tiger roar শুনিলানে এই সাউন্ডটোকে roar বুলি কয় টাইগাৰ আৰু লায়নে যেটো সাউন্ড কৰে তাক কয় roar তোমালোকে স্পেলিং সমূহ ধুনীয়াকৈ চাই যাবা আৰু আজিৰ ভিডিওটোৰ শেষত পাৰ্ট 1 আৰু পাৰ্ট 2 মিলাই মই এটা কোৱেশ্চনো দিম জানানে বাৰু টাইগাৰটো যে আমাৰ নেশ্যনেল এনিমেল হয় এতিয়া আমি নেক্সটটো চাওঁ আহাচোন হৰ্স জংগল কা ৰাজা শেৰৰ পিছত এইটো হৈছে হৰ্স আৰু হৰ্সে কি বুলি শব্দ কৰে নেই বুলি NEIGH নেক্সট আমি পঢ়িম ডিয়াৰ তেওঁলোকৰ সাউন্ডটোৰ নাম বেলো আৰু ব্লিট হৰিণা সমান ধুনীয়া চকু কাৰো নাথাকে বুলি কয় হয়নে আৰু সঁচাকে হৰিণা পোৱালিটোক ফ্ৰন বুলি কয় আৰু হৰিণাৰ বিভিন্ন ধৰণৰ আকৃতিও থাকে বেলেগ বেলেগ কালাৰ থাকে 4 নম্বৰটো পঢ়ো rooster মানে কি আমাক early morning জগাই roosterে নেক্সট আমি এলিগেটৰ মানে ক্ৰকোডাইল বা ঘৰিয়ালক এলিগেটৰ বুলি কয় তাৰ সাউন্ডটো হ'ল হিছ আৰু এই হিছ সাউন্ডটো এনেকুৱা এলিগেটৰটো ক্ৰকৰ ফ্যামিলিৰে হয় মানে ক্ৰকোডাইল বা ঘৰিয়ালৰ ফ্যামিলিৰে হয় গতিকে আজিলে ইমানে আছিল এতিয়া মই কোৱেশ্চন দিব ওলাইছো ম্যাচ দ্য ফলোইং হোম অ্যাসাইনমেন্ট বা হোমৱৰ্ক বুলি কয় মানে ঘৰত কৰিবলগীয়াখিনি কি কৰিবা তোমালোকে ম্যাচ দ্য ফলোইং মানে কাউটো কি বুলি সাউন্ড কৰে মুজ MOOS মই সন্মুখত হিছ লিখিছো হিছটো কিহৰ লগত তোমালোকে মিলাব লাগিব ইটো লগত হিটো ঠিক আছে এফালে এনিমেলটোৰ নাম আৰু আনফালে সাউন্ড বিলাকৰ নাম গতিকে মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে সাবস্ক্ৰাইব কৰি লবা আৰু যদি কৰিছা তেনেহলে কৰিব নালাগে গতিকে এনেকৈ মই ভিডিওজ আপলোড কৰি থাকিম তোমালোকে চাই থাকিবা School Online #RS Bye bye